নমস্কাৰ, ক্লাছ টেন ছায়েন্সৰ এটা কুৱেশ্যন আছিলে, আমাৰ দেহৰ তেজত এড্ৰিনেলিন নিঃসৰণ ঘটিলে কেনে প্ৰতিক্ৰিয়া হয়। ইয়াত কি হৈছে, তোমাৰ এড্ৰিনেলিন হৰম'ন যিটো হয় সেইটোৰ বিষয়ে আছে, আৰু এড্ৰিনেলিন গ্লেণ্ড। ইয়াত আমাৰ কুৱেশ্যনটোত কিন্তু এড্ৰিনেল যিটো গ্ৰন্থি, যিটো গ্লেণ্ড, সেইটোৰ পৰা এড্ৰিনেল হৰম'নটো ওলায়, তো তাৰ ওপৰত আমি ডিছকাছ কৰিম। চ' কুৱেশ্যনটো হ'ল, এড্ৰিনেল যিটো হৰম'ন হয় নিঃসৰণ হ'লে, যেতিয়া হৰম'নটো ওলায় কি হয়। চ' এড্ৰিনেল গ্ৰন্থিয়ে তেজত পোনপটীয়াকৈ এড্ৰিনেলিন নিঃসৰণ কৰে, যিটো এড্ৰিনেল গ্ৰন্থি হয় গ্লেণ্ডটোৱে ব্লাডৰ লগত এড্ৰিনেলিন যিটো হেৰি তোমাৰ তাত নিঃসৰণ কৰে। তেজে ইয়াক দেহৰ বিভিন্ন অংশলৈ বহন কৰে আৰু ই হৃদযন্ত্ৰকে ধৰি নিৰ্দিষ্ট কাৰ্যকৰী লক্ষ্য অংগ বা নিৰ্দিষ্ট কোষত ক্ৰিয়া কৰে। মানে তেজে গোটেই ব্লাডে সেই এড্ৰিনেলিন নিঃসৰণটো লৈ যায় আৰু ই কি কৰে, হৃদযন্ত্ৰৰ পৰা ধৰি দেহৰ বেলেগ বেলেগ অংগত তোমাৰ কাম কৰে। চ' এড্ৰিনেলিন তেজত নিখৰিত হ'লে, যেতিয়া এড্ৰিনেলিন তেজত নিখৰিত হয় হৰম'নটো কি হয়, প্ৰথমতে হৃদযন্ত্ৰৰ ধপধপনি বৃদ্ধি পায়, ইয়াৰ ফলত পেশীসমূহত অক্সিজেন যোগান বৃদ্ধি পায়। দেহৰ যিখিনি পেশী থাকে সেই পেশীসমূহত অক্সিজেনটোৰ যোগানটো বৃদ্ধি পাব, হাৰ্টবিট যিটো হৃদযন্ত্ৰৰ ধপধপনি সেইটো তোমাৰ বৃদ্ধি পাব। নেক্সট কি ক'লে, যে ধমনিৰ চৌপাশৰ পেশীৰ সংকোচনৰ বাবে পাচনতন্ত্ৰ আৰু ছালত তেজৰ যোগান হ্ৰাস পায়। যিটো ধমনি থাকে আমাৰ দেহত, তাৰ ছাইডৰ যিখিনি পেশী থাকে সেইখিনি সংকুচিত হৈ যায়, ফলত কি হয়, সৰু হৈ আহে পেশীটো, গতিকে পাচনতন্ত্ৰ আৰু ছালত তেজৰ যোগান বৃদ্ধি হ্ৰাস পায়। গতিকে সৰু হৈ যোৱাৰ কাৰণে পাচনতন্ত্ৰ আৰু ছালত ব্লাড যিটো আমি যিমান পৰিমাণে দিব লাগে হ্ৰাস পায়, ইয়াৰ ফলত জংক কংকাল পেশীলৈ তেজ প্ৰবাহিত হয়। যিটো জংক কংকাল পেশী থাকে তালৈ তেজটো প্ৰবাহিত হয়। নেক্সট ইয়াৰ পইণ্টটো হ'ল যে মধ্যস্থতা আৰু কামিহাড়ৰ পেশীৰ সংকোচনৰ ফলস্বৰূপে শ্বাস প্ৰশ্বাসৰ হাৰ বাঢ়ে। মধ্যস্থতা আৰু কামিহাড়ৰ যিটো পেশী হয় সেইটো সংকোচন হয়, গতিকে উশাহ নিশাহৰ হাৰিটো বৃদ্ধি পায় আৰু দেহৰ উচ্চ ৰক্তচাপ বৃদ্ধি পায়, ব্লাড প্ৰেছাৰ বৃদ্ধি হয় আৰু এই আটাইবোৰ সঁহাৰি ঐক্যবদ্ধ হৈ কোনো এটা কাৰ্য সম্পন্ন কৰে। গতিকে দেহৰ যিটো ব্লাড প্ৰেছাৰ সেইটো বৃদ্ধি পায়, সকলো সঁহাৰি একেলগে আহি যিকোনো এটা কাৰ্য সম্পাদন কৰে। গতিকে এড্ৰিনেলিন, আকৌ কৈছোঁ, এড্ৰিনেলিন যিটো গ্ৰন্থি, সেই গ্ৰন্থিটোৱে এড্ৰিনেলিন হৰম'নটো নিঃসৰণ কৰে তোমাৰ ব্লাডৰ লগত, এইটো এড্ৰিনেল গ্লেণ্ড বুলি কোৱা হয়। গতিকে কনফিউজ নকৰিবা। চ' এইটো এনচাৰটো এইটোৱে হয়। যদি এইটোৰ ওপৰত কিবা থাকে জনাবা। থেংক ইউ।